গৰাখহনীয়াত বিধ্বস্ত ৰহমৰীয়াত গৌৰৱান্বিত কৰা অসম চৰকাৰৰ শিল্পী পেঞ্চনাৰ হেমন্ত কোঁৱৰ একোটা নিৰ্জীৱ কাঠৰ টুকুৰাক নিজৰ হাতৰ যাদুৰে প্ৰাণৱন্ত ৰূপ দিব পাৰে এইগৰাকী হস্তশিল্পী হেমন্ত কোঁৱৰে। একোটা পৰিত্যক্ত দৃষ্টিকটো নিৰ্জীৱ কাঠৰ টুকুৰাক নিজ হাতৰ অপূৰ্ব যাদুৰে প্ৰাণৱন্ত ৰূপ দি দৃষ্টিনন্দন কৰি তোলে 70 বছৰীয়া বৃদ্ধ হেমন্ত কোঁৱৰে। তেখেত এজন সুনিপুণ খনিকৰ। আজি বহু বছৰৰ পৰা তেখেতে চাহ গছৰ মূৰা ডাল লৈ বিভিন্ন চৰাই জীৱ জন্তু আদিৰ সজীৱ আকাৰ দি ৰাইজৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে। ডিব্ৰুগড় জিলাৰ লাহোৱাল ফুকনৰ ঘাটৰ নিবাসী কোঁৱৰে এককভাৱে হস্তশিল্পৰ কৰ্মৰাজি আগবঢ়াই নিয়া পৰিলক্ষিত হৈছে। এইগৰাকী হস্তশিল্পীৰ অপূৰ্ব সৃষ্টিক নিজ গৃহতে সংগ্ৰহালয় নিৰ্মাণ কৰি সজাই পাৰি ৰাখিছে এইজন হেমন্ত কোঁৱৰে। আজিকালি এইবোৰ আদৰ নাইতো, বিয়ানাম, বিহুনাম, দিহানাম, জিকি চব গাব পাৰি, আমাৰ ওচৰত জানিলেই হ'ল। সংগ্ৰহালয়টোত থকা বিভিন্ন সামগ্ৰীসমূহক হেমন্ত কোঁৱৰে অকলশৰীয়াকৈয়ে পৰিচালনা কৰে। শিল্পকে সাৰথি কৰি জীৱনৰ পাত তুলিছে এইগৰাকী হস্তশিল্পী হেমন্ত কোঁৱৰে। যি সময়ত এটা মাত্ৰ চাকৰিৰ বাবে হাজাৰ হাজাৰ নিবনুৱাই হাহাকাৰ কৰিছে, তেনে সময়তে ডিব্ৰুগড়ৰ ৰহমৰীয়াৰ হেমন্ত কোঁৱৰে হস্তশিল্পৰ জৰিয়তে নৱপ্ৰজন্মৰ বাবে এক আদৰ্শ হৈ পৰিছে। ভাস্কৰ্য শিল্পৰ জৰিয়তে সমগ্ৰ অসমতেই ৰহমৰীয়াৰ শিল্পকলা সংস্কৃতিৰ ধাৰাটোক আগবঢ়াই নিছে হেমন্ত কোঁৱৰে। ইফালে এগৰাকী সুদক্ষ বীণবাদক হিচাপেও পৰিচিত এইজন হেমন্ত কোঁৱৰ।